নমস্কাৰ পোনপ্ৰথমে আপোনালোকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আমি এই ভিডিঅ'টোত এনে এবিধ দৰৱৰ বিষয়ে আলোচনা কৰিম যাৰ নাম আমি সকলোৱে শুনিছোঁ বা সকলোৱে খাইছোঁ। এই দৰৱবিধ আপোনালোকে পাউডাৰ হিচাপেও খাব পাৰে বা পিল হিচাপেও খাব পাৰে। গতিকে আহকচোন ত্ৰিফলাৰ কিছুমান উপকাৰী গুণৰ বিষয়ে আলোচনা কৰোঁ। আমি সকলোৱে জানো যে ত্ৰিফলা আমাৰ শৰীৰৰ বিভিন্ন ৰোগৰ কাৰণে বৰ উপকাৰী হয়। আজিৰ ভিডিঅ'টোত মই কেইটামান বিশেষ ৰোগৰ বিষয়ে আপোনালোকক ক'ম যাৰ পৰা আপোনালোকে সকাহ পাব পাৰে। আমাৰ সকলোৰে শৌচ পাচাব খোলোচা হোৱা বেমাৰ আছে। গতিকে এই ক্ষেত্ৰত যদি আপোনালোকে ত্ৰিফলা খায় তেন্তে শৌচ খোলোচা কৰাত সহায় কৰিব পাৰে। তাৰোপৰি পেটৰ বিষৰ বিভিন্ন সমস্যা বা পেটৰ বিভিন্ন সমস্যা যেনে গেছ, এচিডিটি এইবিলাক আমাৰ নিতৌ নৈতিকভাৱে হৈ থকা সমস্যা। এই সমস্যাবিলাকত ত্ৰিফলাই হৈছে একমাত্ৰ ঔষধ। এই ত্ৰিফলা আমি ঘৰুৱাভাৱে বনাই খাব পাৰোঁ বা আমি মেডিচিন হিচাপেও ইয়াক গ্ৰহণ কৰিব পাৰোঁ। ফাৰ্মাচীৰ পৰা কিনি আনিলেও ইয়াৰ কোনো ছাইড ইফেক্ট নাই। গতিকে আপোনালোকে ত্ৰিফলা খোৱাটো আৰম্ভ কৰক। তাৰ পিছৰ উপকাৰী গুণটো হৈছে চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰাত ত্ৰিফলা অতি উপকাৰী। আনহাতে ওজন কমোৱাটো ত্ৰিফলাই সহায় কৰে। আমাৰ ওজন বৃদ্ধি হৈ থাকে বা মোটাপা বহু বেছি পৰিমাণে বৃদ্ধি হৈ যায়। গতিকে এই ক্ষেত্ৰত যদি আপোনালোকে ত্ৰিফলা গ্ৰহণ কৰিব পাৰে তেন্তে ওজন নিয়ন্ত্ৰণত ৰাখিব পাৰিব। পাচনতন্ত্ৰ শক্তিশালী হোৱাত ত্ৰিফলাই সহায় কৰিব পাৰে। তাৰোপৰি দাঁতৰ লগত জড়িত বিভিন্ন সমস্যা দাঁতৰ বিষ বা দাঁতৰ আলুৰ বিষ, দাঁতৰ আলু বৃদ্ধি হোৱা এইবিলাকতো ত্ৰিফলাই সহায় কৰে। কেৱল এয়াই নহয়, চুলিৰ সমস্যাও ই ঠিক কৰিব পাৰে। চুলি সৰা বন্ধ কৰিব পাৰে, চুলি ফটা বন্ধ কৰিব পাৰে এই ত্ৰিফলাই। আনহাতে আমাৰ কেতিয়াবা ভোক নলগা সমস্যাটো বাৰে বাৰে হৈ থকা দেখা যায়। যদি আপোনালোকৰ ভোক নলগা সমস্যা আছে তেন্তে ত্ৰিফলাই ভোক লগোৱাত সহায় কৰিব পাৰে। গতিকে দেখিলেনে বাৰু ত্ৰিফলাৰ কিমান উপকাৰী গুণ আছে। ঘৰুৱা ঔষধ হিচাপে এই ত্ৰিফলা বৰ উপকাৰী আমাৰ শৰীৰৰ কাৰণে। আনহাতে পাচাবৰ ইনফেকশ্যন থকা সমস্যাও দূৰ কৰিব পাৰে ত্ৰিফলাই। যদি কেতিয়াবা আপোনালোকৰ পাচাবৰ লগত জড়িত কিছুমান সমস্যা আছে তেন্তে আপোনালোকে ত্ৰিফলা খাওক। আৰু এই ত্ৰিফলাৰ কোনো ছাইড ইফেক্ট নাই। যদি আপোনালোকে ফাৰ্মাচীৰ পৰা ত্ৰিফলা বটল কিনি আনিব পাৰে তেতিয়াও কিন্তু কোনো ধৰণৰ ছাইড ইফেক্ট নাপায়। ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব। যদি চাই ভাল পালে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।